Hello students, কি খবৰ তোমালোকৰ? নিশ্চয় ভালে আছা? তোমালোকে সাগৈ ক্লাস 9 ৰ ফিজিক্সৰ পাৰ্ট 1 আগৰটো চাইছা ভালকে হয়নে? যেহেতু আমি ইয়াতে ইম্পৰ্টেন্ট কুৱেশ্যন কিছুমান ডিসকাশন কৰি আছো তোমালোকৰ হাফ ইয়াৰলি কাৰণে হয়নে? সো আজি তোমালোকৰ কাৰণে লৈ আনিছো পাৰ্ট 2 তোমালোকৰ মোশনৰ আমি সমহীয়া পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট কুৱেশ্যনবোৰ আলোচনা কৰিবৰ বাবে হয়নে? সো লেটস ষ্টাৰ্ট So আজি আমি প্ৰশ্নটো চাও তোমালোকৰ প্ৰশ্নটো কি আছে চোৱা ইয়াতে কি লিখা আছে এক্সাম্পল 8.5 তোমালোকৰ কিতাপটো আছে so a train starting from rest attain a velocity of 72 km/h in 5 minutes assuming that the acceleration is uniform and find out the acceleration and the distance traveled by the what train হয় চোৱা অসমীয়াত যদি আমি চাও যে স্থিতিশীল অৱস্থাৰ পৰা ৰেল গাড়ী এখনে গতি আৰম্ভ কৰি 5 মিনিটৰ ভিতৰত 72 km/h বেগ লাভ কৰিলে সো ত্বৰণ সুষম বুলি ধৰি লৈ ইয়াৰ ত্বৰণ আৰু এইখিনি সময়ত ৰেল গাড়ীখনে অতিক্ৰম কৰা মুঠ দূৰত্ব নিৰ্ণয় কৰা সো এনেকুৱা প্ৰশ্ন তোমালোকৰ আহিবই হয় সো তাৰ কাৰণে তোমালোকে প্ৰথমে কি কৰিব লাগিব প্ৰথমে কি তাৰ ফৰ্মুলাটো অলপ ভালকে জানিব লাগিব সো কেনেকৈ জানিব লাগিব আমি এতিয়া আলোচনা কৰিম আৰু তোমালোকে কলম আৰু বহি লৈ বহি যোৱা হয় সো ইয়াৰ কাৰণে আমি কি জানিব লাগিব যে গাড়ী এখনে যেতিয়া তোমাৰ মুভ কৰিব হয়নে মুভ কৰিব তাৰ কি থাকিব এটা ইনিশিয়াল ভেলোচিটি থাকিব আৰু এটা পইণ্টলৈকে পাব কাৰণে কি হ'ব এটা ফাইনেল ভেলোচিটি থাকিব আৰু তো ডিসটেন্স ট্ৰেভেল বাই দ্য অবজেক্ট থাকিব হয়নে আৰু এটা তোমাৰ টাইম থাকিব আৰু কি থাকিব এক্সেলাৰেশন থাকিব হয় আমি ইয়াৰ আগৰ ক্লাছতো অলপ আলোচনা কৰিছো তোমালোকে চাই যাবা আমি কেনেকৈ এটো ভাগ কৰিম সোৱা মই যদি কম সোৱা এ এৰ পৰা যদি মই এ পইণ্ট সোৱা এ পইণ্টটো ইনিশিয়াল পইণ্ট আছিলে হয়নে এটো প্ৰাৰম্ভিক বিন্দু বুলি কোৱা হয় আৰু ইয়াতে কি পাব তোমাৰ বি পইণ্টলৈকে পাব এটা অন্তিম বিন্দু হয়নে তুমি এ এৰ পৰা ষ্টাৰ্ট কৰিছা বি পইণ্টলৈকে গৈছা আৰু ইয়াতে মই কলো যদি সোৱা এ পইণ্টৰ পৰা বি পইণ্টলৈকে যেতিয়া যায় তাৰ টোটাল ডিসটেন্সটো এস টো কি আছিলে তোমাৰ ডিসটেন্স হয় এটো দূৰত্ব হয়নে সোৱা এটো আমি দূৰত্ব বুলি কম জান এৰ পৰা বি লৈকে যাওঁতে মুঠ দূৰত্ব আৰু মই এৰ পৰা বি লৈকে যাওঁতে মই টাইমটো কি বুলি কম টাইমটো টি দিস ইজ হোৱাট টাইম হয় টাইম টি আচ্ছা সো আৰু এটা সোৱা আৰু এটা ভাগ আহিব ইয়াতে এ পইণ্টত তোমাৰ তুমি সোৱা তাৰ স্পিড কিমান আছিল এ পইণ্টত এ বিন্দু তাৰ বেগ কিমান আছিল হয় আমি এটো কি বুলি কওঁ ইনিশিয়াল ভেলোচিটি ইউ মনত আছে নে প্ৰাৰম্ভিক বেগ আৰু বি পইণ্টত পাওঁতে কি হ'ব তোমাৰ অন্তিম বেগ দিস ইজ হোৱাট ফাইনেল ভেলোচিটি এইটো হয় আমি জানো কিটা সো 1 2 3 4 আৰু এটা আছে ইয়াতে সো আৰু এটা কি হ'ব তোমাৰ এক্সেলাৰেশন সো এটো কয় তোমাৰ কি আছিলে এ দিস ইজ হোৱাট এক্সেলাৰেশন বাস এটো আমি ত্বৰণ বুলি কওঁ ৰাইট সো এই কিটা ইয়াতে 5 টা আছে হয়নে সোৱা টাৰ্ম এই কিটা আমি গুটি ইনক্লুড কৰি মেলি কি আছিল তোমাৰ আমি সমীকৰণ এটা বনাইছিলো কেনেকৈ আছিল তোমাৰ ইকুৱেশ্যন অফ মোশন বুলি কোৱা হয় সো ফাৰ্স্টত কি আছিল সোৱা 1 টো কলো মই v ইকুৱেল টু কি আছিল u প্লাস at এটো ৰিলেশন হয় তোমালোকে গম পাবা আগৰ ক্লাছটো চালে তো সেকেন্ড ওয়ান হোৱাট s ইকুৱেল টু কি আছিল ut প্লাস হাফ অফ at স্কয়াৰ হয়নে সোৱা হৈ গল আৰু থাৰ্ড টো কি আছিল এটা সো v স্কয়াৰ ইকুৱেল টু কি আছিল u স্কয়াৰ প্লাস টুৱাইস as 8 সো এই তিনটা ইকুৱেশ্যন তোমালোকে মনত ৰাখিবই লাগিব হয়নে ইয়াতে কি বুজাইছে v ইজ দা হোৱাট ফাইনেল ভেলোচিটি u মানে কি আছিল ইনিশিয়াল ভেলোচিটি a মানে এক্সেলাৰেশন t মানে হোৱাট টাইম টেকেন টু ফ্ৰম a টু b বুজি পাইছা প্ৰবলেম নাই চাবা ইয়াত এপ্লিকেশন আমি কেনেকুৱা ধৰণৰ ইয়াতে এপ্লাই কৰিম তোমালোকে সেইকিটা বস্তু মন কৰিবা আচ্ছা ভালকে সোৱা ইয়াতে সোৱা তুমি a train started from the rest to attain a velocity of 72 km/h তোমাৰ কিলোমিটাৰ h ইনভার্স বুলিও থাকে মই পাৰ আৱাৰ বুলি লিখিছো কোনো ভুল নহয় হয় সো আমি এটো কেনেকৈ ভাগ কৰিম মই কলো সোৱা এই সেম টু সেম পইণ্টটো সোৱা এটো a হয়নে সোৱা এটো b মই a পইণ্টৰ পৰা b পইণ্টলৈকে গৈছো মন কৰিবা বস্তুটো আৰু a পইণ্টৰ পৰা b পইণ্টলৈকে মই s টো কি বুলি কওঁ দিস ইজ দা হোৱাট ডিসটেন্স s টো কি আছিল তোমাৰ টোটাল ডিসটেন্স ট্ৰেভেল বাই দি তোমাৰ ট্ৰেইন ওকে সোৱা আৰু এ পইণ্টত আমি কি বুলি কৈছিলো ইনিশিয়াল ভেলোচিটি u এটা থাকিব হয়নে আৰু যেতিয়া তোমাৰ ফাইনেল পইণ্ট বি পইণ্ট পাব তাতে এটা কি হ'ব ফাইনেল ভেলোচিটি কি থাকিব তোমাৰ v থাকিব আৰু ইয়াৰ পৰা ইয়ালৈকে যাওঁতে টাইমটো কিমান কৈছে এটো এৰ পৰা বি লৈকে টাইমটো কিমান কৈছে তুমি ইয়াতে ভালকে সোৱা
70 in 5 minutes এইটো চোৱা 5 মিনিটত পায় 5 minutes হয়নে চোৱা হয় তাৰ পিছত চোৱা তুমি কি উলিয়াব দিছে you have to find the acceleration মানে কি হ'ব ইয়াতে এৰ মানটো কিমান হ'ব ঠিক আছে আৰু এটা কৈছে কি তোমাৰ distance travel by the train এইটো distance travel by the train মানে কি আছিল s means what বুজি পাইছা নে ইয়াতে হয় সো এটো ছিল প্ৰাৰম্ভিক বেগ আৰু এটো তোমাৰ বি বিন্দু হলে এটো অন্তিম বেগ হয় এৰ পৰা বি লৈকে মুঠ দূৰত্ব কিমান s বুলি কলো আৰু ইয়াৰ পৰা তোমাৰ টাইমটো কিমান t ইকুৱেল কি আছিল 5 minutes হয় তাৰপিছত তোমাৰ কি উলিয়াব দিছে তোমাৰ a ইকুৱেল টু 1 হয় and then s ইকুৱেল টু 1 আচ্ছা ইয়াৰ কাৰণে আমি তিনটা ইকুৱেচন মই আকৌ বনাই লম চাই লবা এইটো তোমালোকে কৰিব পাৰা এনেকে মনত কৰিবা এইকিটা এইটো সো ইয়াতে তিনটা ইকুৱেচন আছিলে তুমি ইয়াতে আমি চাব লাগিব ইয়াতে কি উলিয়াব দিছে তোমাৰ তো ফাৰ্স্ট উলিয়াব দিছে ইয়াৰ ত্বৰণ হয়নে চোৱা ফাৰ্স্টত ইয়াৰ এক্সেলাৰেশনটো উলিয়াব দিছে সদায় বস্তুবোৰ তেনেকুৱা কৰাৰ পিছত তুমি গিভেনটো লিখি লবা হা আচ্ছা ইয়াতে এটা বস্তু এটা তুমি চাবা কি লিখা আছে তোমাৰ চোৱা এ ট্ৰেইন ষ্টাৰ্টিং ফ্ৰম ৰেষ্ট অৰ্থাৎ ট্ৰেইনখনে কৰ পৰা ষ্টাৰ্ট কৰিছে স্থিৰ অৱস্থাৰ পৰা স্থিৰ অৱস্থাৰ পৰা মানে কি হ'ব তা প্ৰাৰম্ভিক বেগ কিমান হ'ব 0 ইউ শুড বি what 0 অৰ্থাৎ এই এ টু কি আছিল দিস ইজ এট ৰেষ্টৰ পৰা ট্ৰেইনটো ষ্টাৰ্ট কৰিছে মানে চোৱা স্থিৰ অৱস্থা সো আমি গম পাই গলো কি ইউ কলি কিমান হ'ব 0 মিটাৰ পাৰ সেকেন্ড এইটো তুমি নিজে নিজে কিছুমান বস্তু এনেকে উলিয়াব পাৰিব লাগিব হয় তাৰ পিছত কি কৈছে তোমাৰ কি গতিয়া 5 মিনিটৰ পিছত 72 কিলোমিটাৰ পাৰ আৱাৰ বেগ লাভ কৰিলে ইট অ্যাটেইনস এ ভেলোচিটি অফ ফাইনাল ভ্যালু শুড বি what 72 কিলোমিটাৰ পাৰ আৱাৰ এইটো চোৱা এইটো ঠিক আছে কিমান কৰিলে এটো ইয়াৰ বি বিন্দুত কিমান আছিল 72 কিলোমিটাৰ পাৰ আৱাৰ বা h ইনভার্স বুলি কোৱা হয় সো ডন্ট বি কনফিউজ ডান 72 কিলোমিটাৰ পাৰ আৱাৰ ওকে ডান প্ৰবলেম নাই ওকে তাৰ পিছত আৰু কিবা দিয়া আছে নেকি চাই ল তাৰ পিছত আৰু বেলেগ একো ইয়াতে দিয়া হোৱা নাই ওকে সো গটিকে আমি ইয়াতে কি উলিয়াই লম চাই লবা সো গিভেন হিও গিভেন দিয়া আছে লিখি লোৱা ভালকে কৰিবা দেই বস্তুবোৰ সো দিয়া আছে কি দিয়া আছে চোৱা u ইকুৱেল টু কিমান হ'ব 0 মিটাৰ পাৰ সেকেন্ড 0 মিটাৰ পাৰ সেকেন্ড মানে ট্ৰেইন এট ৰেষ্ট ট্ৰেইনে কি আছিল তোমাৰ ইয়াতে ৰৈ আছিল মানে স্থিৰ অৱস্থা বুলি লিখিব পাৰা স্থিৰ অৱস্থা হয় আৰু কি দিয়া আছিল চোৱা তোমাৰ ইয়াৰ পাছত চোৱা v দিয়া আছে চোৱা v ইকুৱেল টু 72 কিলোমিটাৰ পাৰ আৱাৰ v ইকুৱেল টু 72 কিলোমিটাৰ পাৰ আৱাৰ বা h ইনভার্স বুলি কোৱা সো এনেকে যদি থাকে তুমি সদায় কিহত কনভার্ট কৰি ল'ব মিটাৰ পাৰ সেকেন্ড লে কনভার্ট কৰি ল'বা ৰাইট সো হেতু কাৰণে তুমি কি কৰিবা 72 সো 72 ইনটু কিমান হ'ব সো কিলোমিটাৰটো কিমান হ'ব 1000 মিটাৰ 1 কিলোমিটাৰ কিমান থাকে 1000 মিটাৰ হয়নে আৰু 1 আৱাৰ কিমান থাকে 3600 সেকেন্ড এইটো অৰ্থাৎ মই যদি তোমাক যদি কওঁ ইয়াত কিমান হ'ব 1 কিলোমিটাৰ ইকুৱেল টু কিমান হয় মই এনেকে দি দিছো ইয়াতে 1000 মিটাৰ হয় আৰু 1 ঘন্টাত কিমান থাকে 1 আৱাৰত কিমান সেকেন্ড থাকে 3600 সেকেন্ড এটো তোমালোকে জানা হয় সো এতিয়া এটো তোমাৰ মিটাৰ পাৰ সেকেন্ডত তুমি উলিয়াই লোৱা কিমান হ'ব চোৱা কেনসেল যাব ইয়াতে সো এটো 0 গল হয়নে চোৱা 236 সং 72 ওপৰৰ পৰা কিমান গল 2 টাইমস 2 into 10 কিমান হ'ব এটো 2 into 10 চোৱা 2 into 10 কিমান হ'ব এটো 20 মিটাৰ পাৰ সেকেন্ড হয়নে চোৱা দিস ইজ what ফাইনাল ভেলোচিটি তুমি গমে পাই যোৱা বেগৰ একক কি আছিল মিটাৰ পাৰ সেকেন্ড বা স্টেপ বাই স্টেপ গলে হয় ওকে চোৱা তাৰ পিছত চোৱা তোমাক টাইমটো কিমান দি আছে চোৱা টাইমটো t ইকুৱেল টু কিমান দি আছে 5 মিনিট চাই লবা এটা সো t ইকুৱেল টু কিমান আছিল চোৱা t ইকুৱেল টু কি আছিল 5 মিনিট এইটো চোৱা 5 মিনিট সো 5 মিনিটত তুমি যদি সেকেন্ডত নিয়া হয়নে চোৱা আমি কি লিখিব পাৰো চোৱা 5 মিনিটটো চোৱা 5 মিনিট আছে 5 হয়নে চোৱা এই মিনিটটো সেকেন্ডত কিমান হ'ব 60 সেকেন্ড এইটো হয় কনফিউজ নহবা মিনিটটো আমি তোমাৰ সেকেন্ডত নিছো হয়নে চোৱা এটা 1 মিনিট বুজাইছে 5 into 60 সেকেন্ড সো 5 6 গুণ কিমান হ'ব 300 সেকেন্ড বাস হয়নে চোৱা কিমান হৈ গল তোমাৰ এটো 300 সেকেন্ড প্ৰবলেম নাই ওকে ঠিক আছে মই ধৰি লৈছো ঠিক আছে চোৱা এতিয়া চোৱা তোমাক মই যদি কম এই বস্তু কিটা দিয়া আছে তুমি গুটে বস্তুবোৰ উলাই ললা এনেকে চোৱা সো দেন ইউ হ্যাভ টু ফাইন্ড আউট what acceleration হয় চাই লবা তুমি এই তিনটা ইকুৱেচনলৈ এতিয়া মন কৰা ইয়াতে হয় এই তিনটা ইকুৱেচনত তোমাৰ কোনটো হলে
কোনটো এপ্লাই কৰিলে তোমাৰ কি হ'ব ইজিলি ফাইন্ড আউট দা what এইটো তুমি ফাইন্ড আউট কৰিব পাৰা হয় মন কৰিবা সো এটা বস্তু চাবা ইয়াতে আমাক এটা বস্তু চাবা তোমাক ইয়াতে কি কি আছে চোৱা ইউ আছে টার্ম কেটা চোৱা টি আছে মানে চোৱা ভি আছে এস আছে আৰু এটা কি আছিলে তোমাৰ এইটো এ আছে চোৱা 1 2 3 4 5টা টার্ম আছে চোৱা ইকুৱেশনত যদি তোমাক যদি গুটে 4টা মান দিয়া থাকে তেতিয়া এ এর মানটো ইজিলি ফাইন্ড আউট কৰিব পাৰা কিন্তু অকল যদি 3টা মান যদি দিয়া থাকে অকল এই 3টা মান যদি দিয়া থাকে তেতিয়া তুমি কি হ'ব এস আৰু এ এর মানটো একেলগে উলিয়াব নোৱাৰিবা গতিকে তোমাক যদি ইকুৱেশনটো যদি তোমাক চোৱা একেলগে যদি তোমাক দিয়া থাকে অকল এটাই মান উলিয়াব দিয়া থাকে দেন ইউ হ্যাভ টু ফাইন্ড আউট ইজিলি আৰু কিন্তু একেলগে দুটা যদি আননোন কোয়ান্টিটি যদি সোমাই থাকে দেন ইউ ক্যানট ফাইন্ড আউট দা ভ্যালু হয়নে চোৱা এতিয়া যদি মই ইয়াতে কওঁ তোমাক যদি কওঁ v = u + a চাই লবা ইয়াতে আমি চোৱা a আছে নাই চোৱাচোন আমি যত a আছে এটো চাম চোৱা a আছে ইয়াতো a আছে ইয়াতো a আছে ইয়াতো a আছে হয়নে চোৱা তিনটা ইকুৱেশনত এপ্লাই কৰিব পাৰো আমি হয়নে চোৱা চোৱা ফাৰ্ষ্টত চোৱা তুমি সেকেন্ডত এপ্লাই কৰিব পাৰা নাই চোৱা সেকেন্ডত এপ্লাই কৰিব নোৱাৰা কাৰণ কিয় চোৱা a ভ্যালুটো আমি উলিয়াব লাগে ইয়াত কিন্তু s ৰ ভ্যালুটো তুমি নাজানা নহয় জানা জানো s ৰ ভ্যালুটো তুমি যদি জানা তেতিয়া তুমি ইয়াতে এপ্লাই কৰি দিব পাৰা দেন ইজিলি ফাইন্ড আউট দা what a ভ্যালু টাইমটো দি আছে গতিকে এইটো তুমি এপ্লাই কৰিব নোৱাৰা এটো কাৰণে তাৰ পিছৰটো চোৱা b² = u² + 2 আছে হয় a ভ্যালু আছে আমি v মান জানো u মান জানো কিন্তু s ৰ মানটো নাজানো গতিকে 3 নম্বৰটো তুমি এপ্লাই কৰিব নোৱাৰা গতিকে কি হ'ব লাগিব এটাটো হ'বই লাগিব গতিকে ইয়াত চোৱা v ৰ মান জনা আছে u মান জনা আছে t ৰ মান জনা আছে তো a ৰ মানটো কি হ'ব ইজিলি তুমি কি কৰিব পাৰা ইজিলি ফাইন্ড আউট কৰিব পাৰা বুজি পাইছানে হয় ওকে সো এতিয়া আমি কি কৰিম সো উই নো তুমি লিখি লবা ইয়াত আমি জানো যে সো উই নো আমি জানো বা গতিৰ সমীকৰণৰ পৰা তুমি যি লিখা আৰু তোমাৰ আমি জানো সো কি লিখিব পাৰে v = u + a হয়নে চোন v = u + a এইটো হয় ইয়াতে তোমাৰ গুটে বান কিটা পুট কৰি দিয়া সো v = কিমান হ'ব ইমপ্লাই চিন দিব পাৰা এনেকে v = কিমান হ'ব 20 হয়নে চোৱা equal to u equal to কিমান হ'ব চোৱা 0 u equal to 0 আছিল হয়নে ক'ত আছিলে এইটো চোৱা মানে 0 প্লাস a টো উলিয়াব দিছে টাইমটো কিমান দি আছে চোৱা টাইমটো t = 300 সেকেন্ড এইটো চোৱা 300 এইটো ঠিকে আছে নে চোৱা তুমি ইয়াৰ পৰা ইজিলি ফাইন্ড আউট কৰিব পাৰা আৰু a এর মানটো কি হ'ব মিটাৰ/সেকেন্ড হয়নে টাইটেলটো তাৰ এসআই ইউনিটটো হেতু তুমি জানাই গতিকে আমি বেলেগ একো লিখা হোৱা নাই ওকে সো এটা আমি ক্যালকুলেশন কৰিম 20 equal কি আছিল 0 প্লাস কিমান হ'ব তোমাৰ a into 300 এনেকুৱা হৈ আছে হয়নে চোৱা or 20 equal to কিমান হ'ব 300a বা or you can write 20 by কিমান হ'ব চোৱা 300 টো এফালে হৈ গ'ল equal to কিমান হ'ব a হয় আমি ইয়াত আৰু এটা কৰিম হা সো এটো কিমান হ'ব তোমাৰ 0 0 কেনসেল গ'ল 2 15 30 হয়নে চোৱা 2 to এটো কিমান হ'ব 15 টাইমছ হ'ব or 1/15 equal to কিমান হ'ব a or a equal to কিমান হ'ব 1/15 এটো তাৰ এসাইনিক কিমান হ'ব মিটাৰ/সেকেন্ড² that is the acceleration of the train is a equal to 1/15 মিটাৰ/সেকেন্ড² হয় সো তুমি এটো সৰু কৰিব পাৰা বা অসমীয়া মাধ্যমত তোমালোকে লিখিবা ট্ৰেইন আছিল হয়নে চোন ট্ৰেইন খনৰ তৰণ হ'ব a equal to কিমান হ'ব তোমাৰ 1/15 মিটাৰ/সেকেন্ড² ঠিক আছে সো this is about the what acceleration of the train হয় সো আৰু এটা আছে ইয়াতে সো এই কোৱেশ্চনটো চোৱা এইটো চোৱা সো এইখিনি সময়ত ৰেল গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব সো the distance traveled by the train what is the distance traveled by the সো এইটো s ক'ত গ'ল তোমাৰ এই s টো উলিয়াব লাগে হয়নে চোৱা সো a ৰ পৰা b লৈকে যাওঁতে তুমি কিমান ডিসটেন্স ট্ৰেভেল কৰিলা দেন চাবা এতিয়া চোৱা তুমি ইয়াতে তুমি a ৰ মানটো পাই গলা এইটো হয়নে চোৱাচোন a ৰ মানটো ইয়াতে পাই গলা a equal to তুমি ইয়াত কিমান পালা মই যদি কওঁ এনেকে নোটত a equal to তুমি কিমান পালা 1/15 মিটাৰ/সেকেন্ড² হয়নে চোৱাচোন মই এনেকে সাইটত লিখি দিছো আৰু 1/15 মিটাৰ/সেকেন্ড²। চোৱা তুমি ইয়াতো এপ্লাই কৰিব পাৰা তুমি চোৱা ইয়াতো s নাই ফাৰ্স্ট এতিয়া তুমি চোৱা আমাক s টো লাগে v = u + a তাত s আছে জানো ডিসটেন্সটো নাই
গতিকে তুমি ইয়াতে এপ্লাই কৰিব নোৱাৰা ফাৰ্ষ্টটো মানে সেকেন্ডটো কাৰণে 2 নম্বৰটো কাৰণে হয়নে আৰু s equal to ut plus half of 8 square এইটো কিন্তু পাৰা ইয়াতো পাৰা আৰু এটা পাৰা কি আছিল তোমাৰ b square equal to u square plus twice s ইয়াতো পাৰা কাৰণ b ৰ মানটো তুমি জানা u ৰ মানটো জানা হয়নে চোৱা a ৰ মানটো জানা জাস্ট s ৰ মানটো তুমি ইজিলি ফাইন্ড আউট কৰিব পাৰা বুজি পাইছা গতিকে আমি এটো লাষ্টৰখিনি কৰো এতিয়া সো সো আকৌ 2 নম্বৰটো সো দিস ইজ এটো 1 নম্বৰটো আছিল না সোচোন আকৌ একেদৰে আকৌ কি আছিল তোমাৰ দূৰত্বটো কি আছিল তোমাৰ s ইকুৱেল টু কি আছিল তোমাৰ সো আকৌ So s equal to কি আছিল ut plus half of sorry নিশ্চয় ঠিক ওকে সো গতিৰ সমীকৰণৰ পৰা তোমাৰ কথা কেনেকৈ লিখিবা হয়নে চোৱা আমি কি লিখিব পাৰো চোৱা v square equal to u square plus twice as হয়নে চোৱা এটা আমি জানো v square equal to u square plus twice as হয় ওকে চোৱা ইয়াতে v মান কিমান পালো এইটো চোৱা v মান কিমান আছিল চোৱা এইটো 20 মিটাৰ পাৰ সেকেন্ড হয়নে চোৱা u মান কিমান আছিল 0 u মান টু 0 বাস পুট কৰি দিয়া s ৰ মান উলিয়াব লাগে a মান কিমান আছিল 1/15 এইটো হয় ওকে সো v মান কিমান আছিল তোমাৰ চোৱা 20 স্কয়াৰ u মান কি আছিল 0 স্কয়াৰ প্লাস টুৱাইস a মান কিমান আছিল 1/15 হয়নে চোৱা ইনটু s হয় জাস্ট পুট কৰিছো আমি ভ্যালু কিটা জাস্ট পুট কৰিছো বাকি একো কৰা নাই হয় আমি s টো উলিয়াব লাগে সো অর ইউ ক্যান রাইট চোৱা এটো কিমান হ'ব এটো 400 হয়নে চোৱা 2 into 4 ইকুয়াল টু কিমান হ'ব চোৱা 2/15 ইনটু কিমান হ'ব s ঠিকে আছে গতিকে 15 টো ওপৰত যাব চোৱা ইমপ্লাইজ ইন দিয়া 15 to 400 ইনটু কিমান হ'ব 15 to আৰু 2 to এফালে ডিভাইড হৈ যাব ইকুয়াল টু কিমান হ'ব s or you can write 2 to চোৱা এটো কিমান যাব 400 to চোৱা 2 to এফালে যাব 2 0 0 2 0 2 দুগুণ সরি so 200 into কিমান হ'ব 15 equal to কিমান হ'ব s so or you can write 2 15 30 so 2 15 30 শূন্য কেটা আছে 1 2 টা দুটা আছে 1 2 so এটো কিমান হ'ব মিটাৰ equal to কিমান হ'ব s হয় কাৰণ আমি মিটাৰ পাৰ সেকেন্ডতে লিখি আছো that's why মিটাৰ or you can write দূৰত্বটো চোৱা s equal কিমান হ'ব 3000 মিটাৰ হয়নে চোৱা so 1000 মিটাৰে কি আছিল 1 কিলোমিটাৰ নহয় জানো হয় না নাই so 2000 মিটাৰ কিমান হ'ব 2 কিলোমিটাৰ so 3000 মিটাৰ কিমান হ'ব 3 কিলোমিটাৰ so that's why you can write this one 3 কিলোমিটাৰ বুজি পাইছানে কিবা আছে নেকি বহুত সহজ হয় খালি কনসেপচুয়ালি তোমালোকে যাবা so আমি কি লিখিম তোমাৰ ইয়াতে the distance traveled by the train train is 3 কিলোমিটাৰ অৰ্থাৎ ট্ৰেইন খনে বাস এইটো সো কিবা আছে নেকি কোৱা বহুত ইজি হয় হয়নে বস্তুবোৰ খালি বস্তুবোৰ খুব ভালকে চাবা ভালকে মন কৰিবা তোমালোকৰ কাৰণে বহুত ইজি হ'ব হয়নে সো আজি এইখিনিতে তোমালোকৰ কাৰণে মই এৰিছো আৰু তোমালোকে প্ৰেক্টিস কৰিবা আৰু যদি তোমালোকৰ কিবা থাকে ডাউট থাকে বা বুজিব বিচাৰা তেন্তে কমেন্ট সেকশনত গৈ তোমালোকে কমেন্ট কৰা ওকে থ্যাংক ইউ উইশ ইউ অল দ্য বেষ্ট